हेलो एवरीवन, आज सेशन तो आम सुंदर कोटर जरिए आरम्भ विचार कोट डोंट वेट फॉर समवन टू ब्रिंग यू फ्लावर्स प्लेंट योर ओन गार्डन एंड डेकोरेट योर ओन सोल यार मीनिंग ये कोनोबाय बागिचा एखन तुम्हार कारण सजा दी और फुलर सुगंधि तुम उपभोग करा रही थकतक আপোনালোকে সকলোৱে নিজেই নিজৰ বাগিচাখন সুন্দৰকৈ গঢ়ি তোলক আৰু তাৰ ফুলৰ সুগন্ধি নিজেই উপভোগ কৰক। আমি যদি প্ৰেক্টিকেল কামৰ ক্ষেত্ৰত কম্পেয়াৰ কৰোঁ তেন্তে আমি যদি এক্সাম এটা ভালকৈ প্ৰিপেয়াৰ কৰি খুব ভাল ধৰণে তাৰ ফলাফল আনিব পাৰোঁ আৰু সেই ফলাফলটো লৈ আমি সকলোৱে নিজেই খুব সুন্দৰভাৱে তাৰ ফলাফলটো উপভোগ কৰিব পাৰোঁ। আৰু আজিৰ ছেশ্যনটোত আমি ডিছকাছ কৰিবলগীয়া কথাটো হৈছে কি চি টেট এক্সামৰ বিষয়ে। চি টেট এক্সামৰ মেথেমেটিক্সৰ চল্ভ প্ৰব্লেম কিছুমান চল্ভ কৰি দিবৰ কাৰণে মোক দুজনমান কেণ্ডিডেটে কৈ আছিল। ছ' সেইকাৰণে আজি ভাবিলোঁ কি চি টেট এক্সামৰ প্ৰিভিয়াছ ইয়েৰ পেপাৰবিলাকত কেনেকুৱা কেনেকুৱা মেথেমেটিক্সৰ প্ৰব্লেম আহে তাৰে দুটামান আজি ফাৰ্ষ্ট বেচিক ইণ্ট্ৰ' হিচাপে চল্ভ কৰি দেখাওঁ। এই কুৱেশ্যনকেইটা হৈছে 2019ৰ পেপাৰ ওৱানত অহা কুৱেশ্যন। ইয়াত ফাৰ্ষ্ট কুৱেশ্যনটো তোমালোকে ভালকৈ পিছত পঢ়ি চাবাত গম পাবা যে ইয়াত এটা বস্তু কোৱা হৈছে কি তিনিটা পেকেট আছে, ঠিক আছে, তিনিটা পেকেটত তিনিটা ব্ৰেণ্ডৰ পেন আছে, ব্ৰেণ্ড এইট পেন আছে, টোটেল পেন আছে 10 আৰু পেকেট বিত টোটেল পেন আছে 12 আৰু চিট টোটেল পেইন আছে 24। মানে ইয়াত এইটো প্ৰব্লেমটোত এইটো কোৱা হৈছে তিনিটা পেকেটত তিনিটা ব্ৰেণ্ডৰ পেইন আছে। এ ব্ৰেণ্ডৰ যিটো পেকেট আছে তাত পেইন আছে 10, বিত আছে 12, চিট আছে 24। এতিয়া আমাক সুধিছে কি কুৱেশ্যনটোত কি সুধিছে, ইফ এ শ্বপকিপাৰ ৱান্টছ টু বাই ইকুৱেল নাম্বাৰ অফ পেইণ্টছ অফ ইজ ব্ৰেণ্ড হোৱাট ইজ দ্য মিনিমাম নাম্বাৰ অফ পেকেটছ অফ ইজ ব্ৰেণ্ড হিজ বাই। যদি এজনে কোনোবা এজন কাষ্টমাৰে যদি বিচাৰে যে মই সমান নাম্বাৰ অফ পেইন লাগে তেতিয়াহ'লে মানে গোটেইকেইটা ব্ৰেণ্ডৰে তেওঁক সমান সমান পেইন লাগে। ছাপ'জ এক্সাম্পল হিচাপে যদি কওঁ তেওঁক এ ব্ৰেণ্ডৰো লাগিব 50টা, বি ব্ৰেণ্ডৰো লাগিব 50টা, চি ব্ৰেণ্ডৰো লাগিব 50টা, তেনেকুৱা গোটেইকেইটা ব্ৰেণ্ডৰ যদি তেওঁক সমান সমান পেইন লাগে তেন্তে তেওঁক মানে মিনিমাম কিমানটা কিনিলে তেওঁৰ সমান সমান ব্ৰেণ্ডৰ পেইন থাকিব, এট আছে 10, বি 12, চি 24। এনেকুৱা প্ৰব্লেমবিলাকৰ ক্ষেত্ৰত আমি আগবাঢ়িবলগীয়া প্ৰচেছটো হৈছে কি এল চি এম উলিয়াব লাগিব। এল চি এমৰ ফুল ফৰ্মটো হৈছে লোৱেষ্ট কমন ফেক্টৰ। 10, 12 আৰু 24ৰ যদি আমি এল চি এমটো উলিয়াওঁ, এল চি এমটোত আমি যিটোৱে পাম সেইটোৱে হ'ব আমাৰ কাৰণে মানে মিনিমাম নাম্বাৰ অফ পেকেটছ টু বাই। আমি যদি চাওঁ 10টো আমি ডিভাইড কৰিব পাৰোঁ 2 × 5, 10, 12, 12, 2, 2, 3, এগেইন 24, টেনটোক আমি এনেকৈ ভাঙি দিব পাৰোঁ, 12টোক আমি এনেকৈ ভাঙি দিব পাৰোঁ আৰু 24টোক আমি এনেকৈ ভাঙি দিব পাৰোঁ। এতিয়া এল চি এমটো যেতিয়া আমি উলিয়াম, এল চি এমটো উলিয়াৰ এই 2টো চাব আমাৰ গোটেইকেইটাতে কমন আছে, গোটেইকেইটাতে কমন থকাটো লৈ ল'লোঁ। তাৰপিছত ইয়াত কমন আছে এইটো, ইয়াত এইটো কমন আছে, বাকী থাকি গ'ল ইয়াত এটা 5, ইয়াত এটা 2, গতিকে ইয়াৰ এল চি এম হ'ব এই তিনিটাৰ ভিতৰত ল'লোঁ আমি এটা 2, এই দুটা 2ৰ ভিতৰত ল'লোঁ এটা 2 আৰু এই দুটাৰ ভিতৰত ল'লোঁ 3, এইটো বাকী থাকি গ'ল 5, এইটো 2। এই গোটেইকেইটা আমি যেতিয়া মাল্টিপ্লাই কৰিম তেতিয়া তাৰ আনচাৰটো হ'ব 120। টেন, টুৱেল্ভ আৰু 24ৰ আমি আনচাৰটো পাই গ'লোঁ 120। আৰু এল চি এমৰ যেতিয়া টপিকটো পঢ়াম তেতিয়া তোমালোকক মই ক্লিয়াৰকৈ শিকাই দিম যে যিকোনো নাম্বাৰ এল চি এম কেনেকৈ উলিয়াব লাগে।
এতিয়া আমি এইটোৰ পৰা কি গম পালোঁ, মিনিমাম নাম্বাৰ কিমানটা কিনিব লাগিব, মিনিমাম নাম্বাৰ কিনিব লাগিব 120 মিনিমাম ইমানটো কিনিব লাগিব। ঠিক আছে, এ ব্ৰেণ্ডৰ এটা পেকেটত কিমান থাকে 10, আৰু মিনিমাম এলচিয়াম কিমান ওলাইছে আমাৰ 120, মানে 120টা আমি কিনিব লাগিব। যদি এটা পেকেটত থাকে 10টা, তেন্তে 120টা হ'বলৈ হ'লে আমি কিমানটা কিনিব লাগিব, পেকেট কিনিব লাগিব 12, তেতিয়াহে 10 × 12 120 হ'ব। বি ব্ৰেণ্ডৰ এটা পেকেটত থাকে 12, তেতিয়াহ'লে আমি টোটেল কিমানটা পেকেট কিনিব লাগিব 10, তেতিয়া হ'ব টোটেল 120। চি ব্ৰেণ্ডৰ এটা পেকেটত কিমান থাকে 24, আমাক লাগে কিমান 120 টোটেল, তেতিয়াহ'লে ইয়াত আমি টোটেল কিমান পেকেট কিনিব লাগিব, 5, গতিকে ইয়াৰ আনচাৰটো হ'ব 4। এ ব্ৰেণ্ডৰ হৈছে 12, বি ব্ৰেণ্ডৰ হৈছে 10 আৰু চি ব্ৰেণ্ডৰ হৈছে 5। ঠিক তেনেকৈ আমি যদি নেক্সট আৰু এটা কুৱেশ্যন চাইছোঁ 34, এইখন তোমালোকৰ 2019ৰ চিটেড কুৱেশ্যন পেপাৰত অহা হয়। এতিয়া ইয়াত কি কোৱা হৈছে, ছাইড অফ এ স্কুৱাৰ ইজ 4 চেণ্টিমিটাৰ, এটা স্কুৱাৰ এইটো যেতিয়া এটা এটা টপিক ভালকৈ পঢ়ালে এইখিনি মই ডিটেইলছত কৈ দিম। স্কুৱাৰ মানে হৈছে ইয়াৰ চাৰিওটা ছাইড সমান, এইটো যদি 2 চেণ্টিমিটাৰ থাকে এইটো 2 চেণ্টিমিটাৰ থাকিব, এইটো 2 চেণ্টিমিটাৰ থাকিব, এইটো 2 চেণ্টিমিটাৰ থাকিব, মানে এটা স্কুৱাৰ বুলি আমি কেতিয়া ক'ব পাৰিম, যেতিয়া সেইটোৰ গোটেই চাৰিটা ছাইড সমান হ'ব। এই কুৱেশ্যনটোত কি বুলি কোৱা হৈছে, ছাইড অফ এ স্কুৱাৰ ইজ 4 চেণ্টিমিটাৰ, স্কুৱাৰটোৰ ছাইড কোৱা হৈছে 4 চেণ্টিমিটাৰ, এটা স্কুৱাৰৰ ছাইডটো হৈছে 4 চেণ্টিমিটাৰ, স্কুৱাৰ এইপিনে 4, এইফালে 4, এইফালে 4, এইফালে 4, ইট ইজ কাট ইনটু 4 ইকুৱেল পাৰ্টছ। এটা স্কুৱাৰৰ এৰিয়াটো কিমান হ'ব, আমি জানো যে স্কুৱাৰৰ এৰিয়াৰ ফৰ্মুলা লেংথ স্কুৱাৰ, মানে এটা ছাইডৰ টোটেল লেংথটো কিমান হ'ব, সেই যদি আমি স্কুৱাৰ কৰি দিওঁ তেতিয়াহ'লে আমি সেই স্কুৱাৰটোৰ এৰিয়াটো পাই যাম। এতিয়া ইয়াত হৈছে এটা লেংথৰ টোটেল, এটা ছাইডৰ টোটেল লেংথটো হৈছে 4 চেণ্টিমিটাৰ, গতিকে সেই স্কুৱাৰটোৰ এৰিয়া হ'ব 16 চেণ্টিমিটাৰ। স্কুৱাৰটোৰ এৰিয়াটো পালোঁ আমি 16 চেণ্টিমিটাৰ। এই স্কুৱাৰটো যদি আমাৰ চাৰিটা ভাগত সমানে বিভাগ কৰি দিয়া হয়, চাৰিটা ভাগত সমানে বিভাগ কৰি দিলে এটা স্কুৱাৰৰ এৰিয়াটো আছিলে 16 চেণ্টিমিটাৰ, গতিকে চাৰিটা ভাগত যদি সমানে সমানে ভাগ কৰি দিয়া হয়, ডিভাইডেড বাই 4 কৰি দিলোঁ, তো এই এটা স্কুৱাৰৰ এৰিয়াটো কিমান হ'ব, ডিভাইডেড বাই 4, 16 ÷ 4 = 4 চেণ্টিমিটাৰ, আৰু এৰিয়া হ'লে কি হয়, লেংথ স্কুৱাৰ, চেণ্টিমিটাৰ স্কুৱাৰ, আনচাৰটো হৈ গ'ল 4 চেণ্টিমিটাৰ স্কুৱাৰ। গতিকে চি টেটৰ মেথছৰ যিবিলাক কুৱেশ্যন আহে এইবিলাক একেবাৰে চিম্পল হয়, অলপমান প্ৰেক্টিচ কৰিলে পৰা হয়, বেছিক অলপমান লাগে, আৰু সেই গোটেইখিনি যদি নেক্সট ক্লাছত তোমালোকক দৰকাৰ হয় তেন্তে তোমালোকে কমেণ্ট ছেকশ্যনত জনাই দিবা, কমেণ্ট ছেকশ্যনত নেক্সট ক্লাছ বা কি কি চি টেটৰ কি কি লাগে তেতিয়া আমি নেক্সট গোটেইখিনি কৰি যাম। আৰু এটা কুৱেশ্যন হৈছে কি, এ নাম্বাৰ ডেট ইজ ডিভিজিবল বাই অল দ্য নাম্বাৰ্ছ ফ্ৰম 1 to 10, বোথ ইনক্লুচিভ মিনিংটো হৈছে কি, তাত সোমাই থাকিব, বোথ ইনক্লুচিভ মিনিংটো হৈছে তাত 1ও সোমাই থাকিব, 10ও সোমাই থাকিব, ডেট ইজ ডিভিজিবল বাই, চাপ'জ নাম্বাৰটো ধৰি ল'লোঁ মই এক্স, যদি এক্স নাম্বাৰটো হয় তেতিয়া এক্স নাম্বাৰটো ডিভিজিবল বাই অল দ্য নাম্বাৰ্ছ ফ্ৰম 1 to 10, 1, 2, 3, 4, 5, 6, যিমানখিনি নাম্বাৰ আছে এই সকলো নাম্বাৰে ডিভাইড কৰিব পৰা সংখ্যাটো কি আছে, আমি যদি চাওঁ 10, 100, 604, 2520, এই চাৰিটাৰ ভিতৰত কোনটো নাম্বাৰক আমি 1ৰ পৰা 10লৈকে গোটেইকেইটাই ডিভাইড কৰিব পাৰিম, প্ৰেক্টিকেলি যদি আমি চাওঁ 10টোক আমি 3ৰে ডিভাইড কৰিব নোৱাৰোঁ, চ' অপশ্যন 1 কেঞ্চেল গ'ল, 100টোক আমি 3ৰে ডিভাইড কৰিব নোৱাৰোঁ, অপশ্যন 2টো কেঞ্চেল গ'ল, এতিয়া থাকিলে 604 আৰু 2
2520 আমি যদি 6204 3 ডিভাইড কৰি চাও তেন্তে কি হৈ গ'ল জিটো আমাৰ 3 ডিভাইড কৰিব নোৱাৰি লাষ্ট অপচন কোনটো বাকী থাকিলে 4 গতিকে আনসারটো হ'ব 4 এটো আমি এলিমিনেশ্যন টেকনিক ইউজ কৰি উলিয়ালো যদি আমি প্ৰেক্টিকালি কৰি চাও 2520 যদি আমি 3 ডিভাইড কৰি চাও 8 24 120 3 ডিভাইড গ'ল তেনেকৈ আমি যদি 3 4 5 6 আপ টু 10 লৈকে গোটেইকেইটা ডিভাইড কৰি চাওঁ তেতিয়া আনসারটো ওলাব কিন্তু কম সময়ৰ ভিতৰত উলিয়াবলৈ হ'লে আমি এলিমিনেশ্যন মেথডটোৱে ইউজ কৰিব পাৰোঁ 3 যদি 10 ডিভাইড কৰিছোঁ নাযায় 100 নাযায় 604 নাযায় গতিকে আল্টিমেটলি আনসার হ'লগৈ 4 নেক্সট আৰু এটা কুৱেশ্যন ছল্ভ কৰি দেখাইছোঁ Aisha has only 5 and 10 coins with her. 5 rupees and 10 rupees coins with her. If the total number of coins she has is 25 and the amount of money with her is 160, then the number of rupees, 5 rupees and 10 rupees coins with her are. Mane etu koise je Aisha hatot 5 rupees aru 10 rupees or টোটেল 25টা কইন আছে আয়েশাৰ হাতত 5 ৰুপিজ আৰু 10 ৰুপিজৰ টোটেল 25টা কইন আছে আৰু টোটেল এমাউণ্টটো হৈছে গৈ 160 5 ৰুপিজ আৰু 10 ৰুপিজৰ টোটেল 25টা কইনছ লগ লগাই তেওঁৰ হাতত এমাউণ্ট হৈছে গৈ 160 গতিকে 5 ৰুপিজৰ কেইটা আছে আৰু 10 ৰুপিজৰ কেইটা আছে আমাক সুধিছে কুৱেশ্যনটো সেইটো আমি ধৰি ল'লোঁ লেট 5 ৰুপিজৰ এক্সটা আছে আৰু 10 ৰুপিজৰ ৱাই এটা আছে দেন এক্স প্লাছ একৰ্ডিং টু দ্য কুৱেশ্যন এক্স প্লাছ ৱাই ইকুৱেল টু 25 কিয় হ'ল টোটেল 5 ৰুপিজ আৰু 10 ৰুপিজৰ কুৱেশ্যন আছে 5 ৰুপিজ আৰু 10 ৰুপিজৰ টোটেল কইন আছে 25 এইটো আমাৰ কুৱেশ্যনত দিয়া আছে আৰু দুইটা লগ লগাই টোটেল মানিটো হৈছে 160 নেক্সট ইকুৱেশ্যন নাম্বাৰ এইটো হৈ গ'ল 1 নেক্সট ইকুৱেশ্যন নাম্বাৰ কি হ'ব 5x প্লাছ 10y ইকুৱেল টু 160 মানে 5 ৰুপিজৰ এক্সট্ৰা কইন আৰু 10 ৰুপিজৰ ৱাই এটা কইন লগ লগাই টোটেল হৈ গ'ল 160 ৰুপিজ 5x কিয় লিখিছোঁ আমি ধৰি ল'লোঁ কি এক্স ৰুপিজৰ টোটেল কইন আছে এক্সটা 5 ৰুপিজৰ টোটেল কইন আছে এক্সটা সেইকাৰণে 5ৰ লগত এক্স মাল্টিপ্লাই কৰিছোঁ 10ৰ লগত ৱাই এইকাৰণে মাল্টিপ্লাই কৰিছোঁ কি আমি ধৰি ল'লোঁ কি 10 ৰুপিজৰ টোটেল কইন আছে ৱাই এটা গতিকে আমি ইকুৱেশ্যন নাম্বাৰ ওৱানৰ পৰা আমি পাওঁ যে ইকুৱেশ্যন নাম্বাৰ ওৱানৰ পৰা আমি পাওঁ ৱাই ইকুৱেল টু 25 মাইনাছ এক্স এই ইকুৱেশ্যনটো যদি আমি ইকুৱেশ্যন নাম্বাৰ এই টুত পুট কৰি দিওঁ 5 এক্সৰ ঠাইত আমি পুট কৰি দিলোঁ ৱাই মাইনাছ এক্সৰ ঠাইত আমি এক্স ইকুৱেল টু এক মিনিট ইকুৱেশ্যন নাম্বাৰ ওৱানৰ পৰা আমি আৰু পাওঁ যে এক্স ইকুৱেল টু 25 মাইনাছ ৱাই তো ইয়াত আমি পুট কৰি দিলোঁ এক্স ইকুৱেল টু 25 মাইনাছ ৱাই প্লাছ 10 ৱাই ইকুৱেল টু 160 এইফালে কিমান হ'লগৈ 125 মাইনাছ 5y প্লাছ 10y ইকুৱেল টু 160 টোটেল কিমান হ'লগৈ 5y ইকুৱেল টু হ'লগৈ 160 মাইনাছ 125 ইকুৱেল টু হ'লগৈ 35 y ইকুৱেল টু
7 y equal to আমি পাই গলো 7 y equal to আমি পাই গলো 7 আর ফার্স্ট ইকুয়েশনৰ পৰা আমি পাই থৈছিল কি ফার্স্ট ইকুয়েশন তোৰ পৰা আমি পাইছিল কি ফার্স্ট ইকুয়েশন তোৰ পৰা x plus y equal to 25 5x plus 10y equal to 160 গতিকে x equal to আমি আকৌ কি লিখিব পাৰো 25 minus y 25 minus 7 তো এটো হল গৈ কিমান এটো হল গৈ 18 গতিকে আমি 5 ৰুপিজৰ টোটেল কয়েন্স কিমানটা ল'ব লাগিব 5 ৰুপিজৰ কয়েন্স হ'ল গৈ আমাৰ হাতত 18 টা আৰু 10 ৰুপিজৰ কয়েন হ'ল গৈ আমাৰ হাতত 7 টা আনসারটো আছে এইটো 35 18 এণ্ড 7 ৰেস্পেক্টিভলি এটো সিম্পল কোৱেশ্চন হয় মাত্ৰ ইয়াত কৰিব লগা কাম কি আছে আমি ফার্স্ট কোৱেশ্চনটো চাই পিনে ইকুৱেশ্চন দুটা বনালোঁ ইকুৱেশ্চন দুটা বনাই ইকুৱেশ্চন দুটা সলভ কৰি দিয়াৰ পিছতে আমাৰ টোটেল সলিউচনটো ওলাই গ'ল নেক্সট আজিৰ কাৰণে ফাইনেল কুৱেশ্যন এইটো হৈছে 1/6 অফ দ্য ট্ৰিজ ইন এ গাৰ্ডেন আৰ নিম ট্ৰিজ কুৱেশ্যনটো পিছত পঢ়ি ল'বা ইয়াত এইটো বুজোৱা হৈছে কি এখন গাৰ্ডেন আছে গাৰ্ডেনত ছাপ'জ ধৰি ল'লোঁ টোটেল ট্ৰিজ আছে গাৰ্ডেনত টোটেল ট্ৰিজ আছে এক্স ইয়াত কোৱা হৈছে কি 1/6 অফ দ্য টোটেল ট্ৰিজ 1/6 অফ দ্য টোটেল ট্ৰিজ আৰ নিম ট্ৰিজ নিম ট্ৰিজ হাফ অফ দ্য ট্ৰিজ আৰ অশোকা ট্ৰিজ হাফ অফ দ্য ট্ৰিজ আৰ অশোকা ট্ৰিজ নাম্বাৰ অফ নিম ট্ৰিজ ইজ নাম্বাৰ অফ নিম ট্ৰিজ ইজ 5 আৰু নিম গছৰ সংখ্যাটো হৈছে 5 গতিকে ইউকেলিপ্টাস ট্ৰিজ হাউ মেনি ইউকেলিপ্টাস ট্ৰিজ আৰ দেয়াৰ ইন দ্য গাৰ্ডেন টোটেল মানে তিনিবিধ আছিলে নিম আছিলে অশোকা আছিলে আৰু ইউকেলিপ্টাস আছিলে 1/6 হৈ গ'ল নিম হাফ হৈ গ'ল অশোকা বাকী থাকিল ইউকেলিপ্টাস এতিয়া ইউকেলিপ্টাস কিমান আছে আমাক উলিয়াব লাগে টোটেল ধৰি ল'লোঁ কি আমি এক্স আছে আমি যিহেতু জানো কি 1/6 ইকুৱেল এক্স ইকুৱেল টু 5 গতিকে এক্স ইকুৱেল টু কিমান হৈ গ'ল 6 ইনটু 5 ইকুৱেল টু 30 এইটো কুৱেশ্যনত দিয়া আছে আমাৰ নাম্বাৰ অফ নিম ট্ৰিজ ইজ 5 নাম্বাৰ অফ নিম ট্ৰিজ ইজ 5 নাম্বাৰ অফ নিম ট্ৰিজ ইজ 5 এইটো 5 তাৰ পৰা আহিলে 1/6 অফ দ্য ট্ৰিজ ইন দ্য গাৰ্ডেন আৰ নিম ট্ৰিজ সেইটো আহিলে ইয়াৰ পৰা কুৱেশ্যন 1/6 অফ দ্য ট্ৰিজ ইন দ্য গাৰ্ডেন আৰ নিম ট্ৰিজ 1/6x আহিলে এই লাইনটোৰ পৰা আৰু 5 আহিলে এই লাইনটোৰ পৰা গতিকে আমি টোটেল কিমান ধৰি লৈছিলোঁ এক্স এক্স ইকুৱেল টু কিমান পাই গ'লোঁ 30 এতিয়া আমি উলিয়াব লাগে কি ইউকেলিপ্টাস কিমান আছে টোটেল হৈ গ'ল 30 মাইনাছ নিম কিমান হৈ গ'ল ইউকেলিপ্টাস উলিয়াবৰ কাৰণে মাইনাছ নিম হৈ গ'ল 5 নিম হৈ গ'ল 5 হাফ এক্স টোটেল কিমান আছিলে 30 ইয়াৰ কিমান হৈ গ'ল 5 গতিকে 30 মাইনাছ 20 ইকুৱেল টু 10 আনচাৰ হৈ গ'ল 2 আৰু এনেকুৱা চি টেটৰ কুৱেশ্যনৰ ছলভিং বা চি টেটৰ যিমানখিনি মেথমেটিক্স পৰ্চনৰ আমাৰ এইখিনি যদি কৰিব তোমালোকে ভাবা যে আমাৰ কৰিব লগা আছে দেন কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবা দেন তোমালোকৰ কাৰণে আমি বাকী গোটেই অল টপিকছ এটা এটা টপিককৈ আমি গোটেইবিলাক বুজাবৰ কাৰণে চেষ্টা কৰিম আৰু আজি এইটো কি কয় জাষ্ট কেইটামান কুৱেশ্যন ছল্ভ কৰি দেখাইছোঁ যে চি টেট একো ইমান টান বস্তু নহয় মেথছৰ এইবিলাক চিম্পল চিম্পল বস্তু আছে আৰু সেই গোটেইখিনি আমি কভাৰ কৰি দিম ইন দ্য কামিং ক্লাছেছ আৰু আজিৰ কাৰণে থেংক ইউ